নমস্কাৰ অসমবাসী ৰাইজলৈ আজি মহানৱমী পূজাৰ অলেখ অযুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মা দেৱী দুৰ্গাৰ নামত এটি কবিতা লিখিছোঁ আৰু সেই কবিতাটো আপোনালোকৰ মাজত আবৃত্তি কৰিব ওলাইছোঁ। যদি কিবা ভুলভ্ৰান্তি হয় মোক ক্ষমা কৰি দিয়ে যেন। কবিতাৰ শিৰোনাম জয় মা দুৰ্গা। জয় মা দুৰ্গা দুৰ্গতি নাশিনী কৰিছোঁ মিনতি তোমাৰ চৰণে হৰিণীয়ে আমাৰ দুখ দুৰ্গতি। তোমাৰ আগমনে আনন্দৰ জোৱাৰ উঠে ঢাক ঢোল শংখ বাজে তমসা আঁতৰি যায় আলোকিত হয় ধৰাৰ বক্ষ। তুমি জগত জননী শাৰদী ৰাণী অপৰূপ তোমাৰ সৌন্দৰ্য নহয় কোনো তুলনা। ষষ্ঠী সপ্তমী অষ্টমী নৱমী তোমাৰ নামত কৰোঁ শত ধেমালি। বিষাদ যায় আঁতৰি সুখে কৰে মিতিৰালি। তোমাৰ আগমনে আনন্দত আত্মহাৰা হৈ শেৱালিও ধৰাৰ দশো দিশে বিলাই সুগন্ধি। নিয়ৰৰ শুভ্ৰ দলিচাত শত কবিয়ে কল্পনাৰ ৰহন খানি জন্ম দিয়ে শত কবিতা। অপশক্তি অসুৰকো বধ কৰি সংকট মুক্ত কৰা পৃথিৱী দিয়া আমাৰ জীয়া প্ৰাণৰ মুক্তি। দশমীৰ দিনা বিদায় বেলাত চকুলো সৰি হয় সাগৰ সদৃশ। পুনৰ আহিবা আমাৰ মাজলৈ মিনতি কৰি কওঁ সবে জয় মা দুৰ্গা জয় মা দুৰ্গা জয় মা দুৰ্গা।